আটাইকেগৰাকী অতিথিক আসন গ্ৰহণ কৰিবলৈ আমি অনুৰোধ জনাইছো। এতিয়া ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী শ্ৰী নৰেন্দ্ৰ মোদী মহোদয়ক অসমীয়াৰ গৌৰৱ এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জ্ঞাপন কৰিবলৈ ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ সন্মানীয় সভাপতি শ্ৰী ভৱেশ কলিতা ডাঙৰীয়াক অনুৰোধ জনাইছো। এতিয়া ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী মহোদয়ক নলবাৰীৰ বিখ্যাত বাদ্য কুৰকুৰি উপহাৰ স্বৰূপে আগবঢ়াবলৈ মই অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছো। প্ৰজ্ঞানগৰী নলবাৰী জিলে কা প্ৰসিদ্ধ বাদ্য কুৰকুৰি পৰম আদৰণীয় শ্ৰী নৰেন্দ্ৰ মোদীজী কো ভেট কি যা ৰহী হে। ধন্যবাদ মহোদয়। এতিয়া মই বিনম্ৰ অনুৰোধ জনাইছো আমাৰ দূৰদৰ্শী নেতা, আমাৰ গুৰি ধৰোঁতা অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ক আদৰণি ভাষণ আগবঢ়াবলৈ। খবৰ কেনেকুৱা? খবৰ কেনেকুৱা? সকলোৱে মোৰ লগত একেলগে ক'ব, ভাৰত মাতা কি? অলপ সৰু হৈছে নেকি? হৈছে নেকি? অলপ ডাঙৰকৈ ক'ব, ভাৰত মাতা কি? নৰেন্দ্ৰ মোদী, নৰেন্দ্ৰ মোদী, বিজেপি, এ জি পি, ইউ পি পি এল, বহুত বহুত ধন্যবাদ। শ্ৰদ্ধাৰ ভাৰতৰ সন্মানীয় প্ৰধানমন্ত্ৰী, বিশ্বৰ সবাতোকৈ জনপ্ৰিয় নেতা, অসমবাসীৰ হিয়াৰ আমঠু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আজিৰ সভাত আমাৰ মাজত উপস্থিত অসম ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া, এ জি পিৰ সভাপতি অতুল বৰা ডাঙৰীয়া, ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো ডাঙৰীয়া, সন্মানীয় মঞ্চ, উপস্থিত ৰাইজ, আই মাতৃসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল, আজি পবিত্ৰ ৰাম নৱমী, অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পিছত আজি সমগ্ৰ ভাৰতবাসী উল্লাসিত। মই 500 বছৰৰ পিছত অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰাৰ নায়ক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ হৈ অসমবাসীৰ হৈ অভিনন্দন জনাইছো। শ্ৰদ্ধা ৰাইজ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক মই মা কামাখ্যা, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পবিত্ৰ ভূমি এই অসমলৈ আদৰণি জনাইছো। আমাৰ অসম চাউলুং চুকাফা, লাচিত বৰফুকন, মহাবীৰ চিলাৰায় দৰে পবিত্ৰ বীৰৰ শৌৰ্য আৰু বীৰ্যৰে গৰ্বিত এক বীৰভূমি। এই বীৰভূমিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতি আজি আমাৰ সকলোৰে বাবে আনন্দৰ বিষয়। বিশেষকৈ জ্ঞান আৰু প্ৰজ্ঞাৰ নগৰী এই নলবাৰীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ পদাৰ্পণ আমি সদায় গৌৰৱেৰে সৈতে সোঁৱৰিম। শ্ৰদ্ধা ৰাইজ, লোকসভাৰ নিৰ্বাচন সমাগত। ইতিমধ্যে অসমবাসীয়ে সিদ্ধান্ত লৈছে
যে আমি তৃতীয়বারের বাবে ভারতের প্রধানমন্ত্রী হিসাবে নরেন্দ্র মোদী ডাঙরিয়াক ভোট দিম। দিম না নিদিম? দিম। সকল রেডি? সকল রেডি? শ্রদ্ধা রাইজ, নরেন্দ্র মোদী ডাঙরিয়ার প্রতি ভাল পাক মানে আকো এবার আপনার আগত কোয়ার প্রয়োজন নাই। প্রধানমন্ত্রীর দায়িত্ব লওয়ার পিছত 27 বার ভ্রমণ, চরাইদেউ বিশ্ব ঐতিহ্যর স্বীকৃতি, 145 ফুটর লাচিত বরফুকনের প্রতিমা, বরদুয়াত মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জন্মভূমিক সজাই পড়াই তোলা, কামাখ্যার উপর কামাখ্যা করিডর, মা কামাখ্যার মন্দিরত কামাখ্যা করিডর, আজি চৌদিশে আগুয়াই লৈ যোৱা আজি নরেন্দ্র মোদী ডাঙরিয়ায় এক গুরুত্বপূর্ণ ভূমিকা পালন করেছে। আমেরিকালৈকে যাওক, জাপানলৈকে যাওক, অসমলৈকে আহক, অসমৰ বিহুৱান ডিঙিত লৈ নরেন্দ্র মোদী ডাঙরিয়ায় আজি 3.5 কোটি অসমীয়াক গর্বিত করেছে। নরেন্দ্র মোদী ডাঙরিয়া বিশ্বৰ সর্বাধিক জনপ্রিয় নেতা। মই বিশ্বাস করো মোদী ডাঙরিয়া তৃতীয়বার প্রধানমন্ত্রী হব, ভারত বিশ্বগুরু হব, আর আমি আমার অসমক ভারতের ভিতরতে এখন সর্বশ্রেষ্ঠ রাজ্যত পরিণত করার বাবে আমি প্রয়াস আর প্রচেষ্টা করি।